নমস্কাৰ বন্ধুসকল বিতৰাজ গৈ নতুন ভিডিঅ'ত আপোনাক পুনৰবাৰ স্বাগতম জনাইছো আজি আহিছে পূজাত আমাৰ পেংগৰা মানে টেংমলিয়া এফলে লিখিছে নহয় আমাৰ কোন আহিছে কোন হ'ব আপোনালোকৰ লাষ্টত দেখাই দিম আপোনালোকক আৰু এফলে আমাৰ দাস হয় হাই কি খবৰ ভাল লাটো বহুত হেণ্ডচাম হৈছে দেই আজিকালি আহিছে নহয় দাস পূৰা ফুৰ্তি আৰু এতিয়া তললৈ যাওঁ প্ৰেম কৰিবলৈ এইফালে আমাৰ আমি চিয়াৰ দেই哎呦我的妈你别笑有人有人哎呦我的妈有人বহুত দেৰি হ'ল সন্ধিয়া নামি আহিলে ভাগৰ লাগিছে বহুত এজন আমাৰ চিনি পাইছে নাই ক'ব দেই আগতীয়াকৈ কমেণ্ট কৰি জনাব বহুত কষ্ট হৈছে বেচাৰ বহুত হেল্প কৰিছে দেই আমাৰ গৰম লাগিছে বোলে অকণ ড্ৰেছ খুলি ল'লোঁ ধুনীয়াকৈ তাৰপৰা আহি আছোঁ আকৌ একদম খাতাৰনাক আৰু খাতাৰনাক ভিডিঅ' আহিবলৈ গৈ আছে চালি আপোনালোকে চাই থাকক মানে কি হ'ল বহুত ভাগৰ লাগিছেতো ভাগৰ লাগিছে এতিয়া আমি আহি পালোঁহি আমাৰ দোকানত বহিছোঁ কি খবৰ দাদা ভাল ভালে আছে ভাগৰ লাগিলে ন ভাগৰ বহুত ভাগৰ লাগিলে কি ক'ব এইটো ড্ৰেছ পিন্ধা হ'ল বাকী পূজা বজাৰ কেনেকুৱা পূজা বজাৰ মোটামুটি ভালেই ঠিকে চলিছে বঢ়িয়া有人ভিডিঅ' বনাই হৈ গ'ল আৰু এতিয়া আমি শিৱসাগৰ আহি পাই গ'লো আমাৰ পাণ্ডা ৰেডি আৰু এইফালে দৌল ভাগৰ গধূলি ভাগৰ বহুত ভাল লাগে এইফালে আমাৰ কান্তিক দাস আৰু এইফালে বৰপুখী পাৰটো আন্ধাৰ দেখি নাপাব কি হ'ল তই জ্বলি আহ মানে দেখি ওলাই যাওঁ নেকি হয় কোন আছিলে এই দাদা গাড়ীখনত দেখিছিলোঁ বুজি যা
You're